নমস্কাৰ গাঁও চহৰ জিলা খবৰ হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা আহিছো খবৰ মাজলৈ ভূপেন বৰাৰ বিৰুদ্ধে খুব ৰাজু চাহুৰ APCC উপসভাপতি পদ ত্যাগ কৰে ৰাজু চাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল ৰাজু চাহুৱে উপসভাপতি পদত থকাৰ পাছতে সভাপতিয়ে কোনো আলোচনা নকৰাকৈ সমষ্টি এৰি দিয়াক লৈ খুব ৰাজু চাহুৰ তাৰ পাছতে কৰে পদ ত্যাগ APCC পদ ত্যাগ কৰে ৰাজু চাহুৱে ডিব্ৰুগড়ৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছিল উপসভাপতি পদত থকাৰ পিছতো আলোচনা নকৰাত খুব ৰাজু চাহুৰ আৰু তাৰ পাছতে কৰে পদ ত্যাগ Sabuar Prakton Bidhayak Asil, Raju Sahu. Bhupen Borar Birudhe Khub Raju Sahu, APCC Upohobapati Pod Tyag Kore Raju Sahuwe, Dibrughor Pra Partritto Bisarisil. Aru Upohobapati Podot Thokar Pisoto, Sobhapotiye Kono Alochona Nokorakoi Somosti Eri Diak Loi, Khub Raju Sahu Aru Tar Pisote Podtyag Kore, Upohobapati Podor Pra. Hobikhet Janibole Ami Songjukto Hoisu Amar Jyeshtho Sangbadik Bolen Bhattacharya Hoite. Bolen Apunar Osorole Ahisu. নিশ্চয়কৈ প্ৰিয়ংকা এই মুহূৰ্তত কংগ্ৰেছৰ পুনৰবাৰ মুখ্যম আঘাত যে ৰাজু চাহু পুনৰবাৰ দেখিব পোৱা গৈ উপসভাপতি পদৰ পৰা তেখেতৰ দায়িত্বত সামৰিছে বা তেখেতে পদত্যাগ পত্ৰ দাখিল কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰালৈকে আৰু যদি সোৱা হয় তেতিয়া হলে উজনি অসমত বিশেষকৈ ৰাজু চাহুৰ বিশেষ প্ৰভাৱ বিস্তাৰ আছিলে সাবুৱা সমষ্টিৰ প্ৰাক্তন বিধায়ক গতিকে সেইগৰা কি কংগ্ৰেছ নেতাৰ উপসভাপতি দল ত্যাগ উপসভাপতি পদ ত্যাগে বিশেষভাৱে এই মুহূৰ্তত চৰ্চাৰ বিষয় হৈ পৰিছে কাৰণ যোৱাকালি দিনটোত যদি সোৱা হয় লুৰিনজুতি গগৈ ডিব্ৰুগড়ৰ প্ৰাৰ্থী বিৰোধী ঐক্যমঞ্চ তেখেতৰ মনোনয়ন পত্ৰ দাখিলৰ সময়ছোৱাত ৰাজু চাহুক একেলগে দেখিবলৈ পোৱা গৈছিল আৰু ৰাজু চাহুৱে যদিওবা প্ৰথম অৱস্থাত তেখেতে টিকট বিচাৰি সেই ধৰণৰ খুব অসন্তুষ্টি ব্যক্ত কৰিছিল পৰৱৰ্তী সময়ছোৱাত কিন্তু সেই বিষয়টো কিন্তু মীমাংসালৈকে আহিবলৈ সক্ষম হৈছিল হয় নিশ্চয় বলেন দেখি ইজনৰ পিছত সিজনকৈ লোকে এটা পদত্যাগ কৰিছে যিদৰে ৰাজু চাহুৱে উপসভাপতি পদ ত্যাগ কৰিছে ভৰত নৰহৰ নিচিনাকৈ তেওঁ কংগ্ৰেছও ত্যাগ কৰিব পাৰে নেকি দেশক সেই কথাটো আশংকা প্ৰকাশ কৰা হৈছে কাৰণ এই নিৰ্বাচনৰ সময়ছোৱাতে বিশেষকৈ যাতে বিৰোধী যিকোনো প্ৰকাৰে দুৰ্বল কৰিব পাৰে সেই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বিজেপিয়ে বিশেষকৈ যাতে ডিব্ৰুগড়ত নিশ্চিন্ত মনেৰে তেখেতসকলে জয় হ'ব পাৰে কাৰণ তেখেতসকলৰ জোৰহাট বিহেতুকে কিছু চিন্তাৰ এই মুহূৰ্তত বিষয় আছে যদিওবা ডিব্ৰুগড় সমষ্টিৰ ক্ষেত্ৰত তেখেতসকল সম্পূৰ্ণৰূপে নিশ্চিন্ত জয় হ'ব পাৰে তাৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰি সমষ্টিৰ ক্ষেত্ৰত সম্পূৰ্ণ ৰাত কোনোবা বাধা থাকিব পাৰে নেকি সেই সমূহ দিক চাইছে গতিকে তেনে অৱস্থাত হ'ব পাৰি যে হয়তো ৰাজু চাহুৰ লগত হয়তো তেনেকুৱা ধৰণৰ আলোচনাৰে আগবাঢ়িছে গোটেই কামকাজখিনি কাৰণ ইতিমধ্যে যেহেতু উপসভাপতি পদৰ পৰা পদত্যাগ কৰিছে ইয়াৰ পূৰ্বে আপুনি যদি চাই মন কৰে যে কেবাগৰাকীও কংগ্ৰেছ নেতাই যেতিয়া দল ত্যাগ কৰিছিল তাৰ প্ৰথম অৱস্থাত ডিজেন শৰ্মাৰ কথাই যদি সোৱা হয় তেখেতৰ উপসভাপতি তেখেতে পদত্যাগ কৰিছিল তাৰ পৰৱৰ্তী সময়ত প্ৰাথমিক সদস্যৰ পৰা দল ত্যাগ কৰিছিল কিন্তু একেদৰে আচলতে একে আৰ্হিতে ৰাজু চাহুৱে সিদ্ধান্ত গ্ৰহণ কৰিব নেকি এই বিষয়টো কিন্তু এই মুহূৰ্তত আটাইতকৈ ডাঙৰ বিষয় হৈ পৰিছে হয় নিশ্চয় বলেন দেখা পোৱা গৈছে যে এনেকৈ কংগ্ৰেছৰ এতিয়া দল ত্যাগ কৰাৰ ধুমুহা দেখিবলৈ পোৱা গৈছে ইজনৰ পিছত সিজনকৈ কংগ্ৰেছে দল ত্যাগ কৰিছে কিন্তু তথাপিতো ভূপেন বৰাৰ নিৰ্বিকাৰ নিশ্চয়কৈ দলৰ নেতৃত্ব যি ধৰণে আচলতে ভূপেন বৰাই আগবঢ়াব লাগিছিল ভূপেন বৰাই যিসমূহ আচলতে দলৰ মাজত খুব অসন্তুষ্টি আছিলে সেইসমূহ নিৰাময় কৰিব লাগিছিল দূৰ কৰিব লাগিছিল তাত যেন কৰবাত নহয় কৰবাত ভূপেন বৰা ব্যৰ্থ হৈছে সেই কথাখিনি সময়ে সময়ে প্ৰতিয়মান হৈ আহিছে কিন্তু তাৰ পিছতো দলটো একগোট কৰা দলটো একত্ৰিত কৰাৰ ক্ষেত্ৰত ভূপেন বৰাই যেন চাৰিওপিনে যেন দুৰ্বল হৈছে চাৰিওফালৰ পৰা যেন ভূপেন বৰা অস্থিৰ হৈ পৰিছে সেই কথাখিনি দেখিবলৈ পোৱা গৈছে যে ইতিমধ্যেই তেখেতৰ বিষয়বুবিয়াৰ প্ৰায়ত্বৰ পৰা দুদিন পূৰ্বে পদত্যাগ কৰা যিগৰাকী ভৰত নৰ ৰাণী নৰহৰ টিকট বঞ্চিতৰ পিছতে তেখেতে পদত্যাগ পত্ৰ দাখিল কৰিছিল গতিকে এই ধৰণৰ দেখিবলৈ পোৱা গৈছে দলটো এক প্ৰকাৰ অস্থিৰতাময় বিৰাজমান হৈছে গতিকে তেনে অৱস্থাত দলটো এতিয়া কিদৰে আগন্তুক দিনত থম ধৰি উঠিব পাৰে আগন্তুক দিনত আগুৱাই লৈ যাব পাৰে এই বিষয়খিনি আটাইতকৈ ডাঙৰ প্ৰত্যাহ্বানজনক হৈ পৰিছে গতিকে এই প্ৰত্যাহ্বান কিদৰে দলটোৱে আগবঢ়াই পৰৱৰ্তী সময়ত সেয়া হ'ব লক্ষণীয় হয় নিশ্চয় আপুনি কোৱাৰ দৰে এয়া হ'ব এতিয়া লক্ষণীয় ধন্যবাদ জনাইছো বলেন আপোনাক নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শাহৰ বৃহৎ ঘোষণা হিন্দু বা মুছলমান পাক অধিকৃত কাশ্মীৰৰ সকলো বাসিন্দাই হৈছে ভাৰতীয় প্ৰথমবাৰৰ বাবে পাক অধিকৃত কাশ্মীৰ সন্দৰ্ভত গৃহমন্ত্ৰীয়ে কৰিছে স্পষ্ট ঘোষণা শীঘ্ৰে জম্মু কাশ্মীৰৰ পৰা প্ৰত্যাহাৰ হ'ব আপস্পা সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতা আইন প্ৰত্যাহাৰৰ বিষয়ত চিন্তা চৰ্চা চলি আছে জম্মু কাশ্মীৰৰ সামৰিক বাহিনী প্ৰত্যাহাৰৰ বিবেচনা কৰা হৈছে জম্মু কাশ্মীৰ আৰক্ষীয়ে ল'ব এতিয়া আইন শৃংখলাৰ দায়িত্ব বৰ্তমান সন্ত্ৰাসবাদীৰ বিৰুদ্ধে অভিযানৰ নেতৃত্বত জম্মু কাশ্মীৰৰ আৰক্ষী এই মন্তব্য অমিত শাহৰ কাশ্মীৰৰ পৰা শীঘ্ৰে আপস্পা প্ৰত্যাহাৰ কৰা হ'ব এতিয়া হিন্দু বা মুছলমান পাক অধিকৃত সকলো লোকে হৈছে ভাৰতীয় এই মন্তব্য কৰিছে অমিত শাহে বৃহৎ ঘোষণা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অমিত শাহৰ বৃহৎ ঘোষণা Hindu ba Musalman pa kontriketa Kashmirer hokolu bakhondai hoise Bharatiya bakhinda prottek goraki bakhindai Bharatiya prothombar babe pa kontriketa Kashmir khondrobot enedore sposto ghoshona kore Amit Shahe hegre Jammu Kashmirer para protyahar kora hobo apsta enedore ghoshona kore Amit Shahe সশস্ত্ৰ বাহিনী বিশেষ ক্ষমতাৰ আইনো প্ৰত্যাহাৰ কৰাৰ চিন্তা চৰ্চা চলি আছে বুলি মন্তব্য কৰিছে অমিত সাহেব জম্মু কাশ্মীৰৰ সামৰিক বাহিনী প্ৰত্যাহাৰ কৰাৰ বিবেচনা কৰি আছে চিন্তা চৰ্চা কৰি আছে বুলি জানিবলৈ দিছে লগতে জম্মু কাশ্মীৰ আৰক্ষী এতিয়া আইন শৃংখলাৰ দায়িত্ব লব এনেদৰে ঘোষণা কৰিছে বৰ্তমান সন্ত্ৰাসবাদী বিৰুদ্ধে অভিযানৰ যি নেতৃত্ব হেয়া জম্মু কাশ্মীৰ আৰক্ষীয়ে লৈছে আৰু লব এনেদৰে মন্তব্য কৰিছে অমিত সাহেব মনোনয়ন দাখিল কৰিলে খনিতপুৰ লোকসভা সমষ্টি বিজেপি প্ৰাৰ্থী ৰঞ্জিত দত্তই মনোনয়ন পত্ৰ দাখিলৰ সময়ত ৰঞ্জিত দত্তক সংগ দিলে মন্ত্ৰী অশোক সিংহালে বিজেপি প্ৰাক্তন সভাপতি তথা মন্ত্ৰী অজিত দাস ইউপিপি নেতা ৰাজ্যসভাৰ সাংসদ ৰণগৌৰা নাৰ্জাৰী তেজপুৰৰ অগপ বিধায়ক পৃথিবীৰাজ ৰাভা ৰঙাপাৰৰ বিধায়ক কৃষ্ণ কমল তাতি বিপুৰীয়াৰ বিধায়ক অমিয় কুমাৰ ভূঞা বৰচলাৰ বিধায়ক গণেশ কুমাৰ লিম্বু কিশোৰ উপাধ্যায় মহিলা মৰ্চাৰ ৰাজ্যিক সভানেত্ৰী স্বপ্না বনিয়া এমট্ৰনৰ উপাধ্যক্ষ ঋতুবৰণ শৰ্মা বিশ্বনাথৰ বিধায়ক প্ৰমোদ বৰঠাকুৰ অগপৰ জিলা সভাপতি ৰাতুল নাথ অপূৰ্ব কুমাৰ ভট্টাচাৰ্য আদিয়ে শুভ যাত্ৰা কৰি মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে তেজপুৰৰ জয়মতী পথাৰত এক বিশাল নিৰ্বাচনী সভা কৰি শুভ যাত্ৰাৰে জিলা উপায়ুক্ত কাৰ্যালয়লৈ আগবঢ়াই লৈ যায় মনোনয়ন পত্ৰ দাখিল কৰিবলৈ প্ৰায় 15 প্ৰায় 20,000 আমাৰ বৰচলা সমষ্টি ঢেকাজুলিৰ পৰা আৰম্ভ কৰি বিপুৰীয়া সমষ্টিলৈকে দলীয় সমৰ্থক ভাৰতীয় জনতা পাৰ্টি অসম গণ পৰিষদ আৰু ইউপিপিএলৰ এখন বিশাল জনসভা হৈছে আৰু আমি তাৰ পৰা পদবজে খুচকাৰি প্ৰায় 3 কিলোমিটাৰ খুচকাৰি দলীয় সমৰ্থকৰ লগত লৈ বৰ আনন্দ উৎসাহে এটা 1:45 মনোনয়ন পত্ৰ দিয়া হ'ল ৰাইজৰ বিপুল সহাৰি আৰু আশীৰ্বাদ আছে আৰু আমি ভাবো যে আমাৰ 9টা সমষ্টিৰ পৰা আমাৰ বিধায়কসকলে দলৰ কাৰ্যকৰ্তাই অশেষ কষ্ট কৰিছে এটা ৰেকৰ্ড সংখ্যক মাৰ্জিনত বিজয় হ'বৰ কাৰণে মই দলীয় কাৰ্যকৰ্তাক মই উৎসাহ জনাইছো আৰু তেওঁলোকে যাতে এইকেইদিন খুব কষ্ট কৰি তেওঁলোকে নিৰ্বাচনৰ প্ৰচাৰ আৰম্ভ কৰে আৰু মানুহৰ ঘৰে ঘৰে যাব আমাৰ কোনো ডাঙৰ বিশেষ ৰেলী বা সভা নহয় মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ ইয়াত 6খন সভা আছে আমাৰ গোটেই সমষ্টিটো 7 তাৰিখ আৰু 9 তাৰিখ বাকী বিধায়কসকলে দলৰ কাৰ্যকৰ্তাই নিৰ্বাচনী প্ৰচাৰ চলাই আছে ঘৰে ঘৰে যাব এটা ফোন কৰিলে খনিতপুৰৰ কংগ্ৰেছ পাৰ্টিয়ে যোগ দিব বিজেপিত কংগ্ৰেছ পাৰ্টিৰ প্ৰেমলাল গঞ্জুক লৈ এনেদৰে মুখ্যমন্ত্ৰীয়ে কৰিছে বিস্ফোৰক মন্তব্য ফোন কৰিলে খনিতপুৰৰ কংগ্ৰেছ পাৰ্টি আহি যাব এতিয়াই মই এই কাম কৰিব বিচৰা নাই বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পিছত প্ৰেমলাল গঞ্জুক বিজেপিত যোগদান কৰাই দিম এই মন্তব্য মুখ্যমন্ত্ৰী এটা ফোন কৰিলে খনিতপুৰৰ কংগ্ৰেছ পাৰ্টিয়ে যোগ দিব বিজেপিত এই মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছ পাৰ্টি প্ৰেমলাল গঞ্জুক লৈ মুখ্যমন্ত্ৰীয়ে কৰিছে এনেদৰে বিস্ফোৰক মন্তব্য ফোন কৰিলে খনিতপুৰৰ কংগ্ৰেছ পাৰ্টি আহি যাব আৰু এতিয়াই এই কাম কৰিব বিচৰা নাই বুলিও মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্বাচনৰ পিছতহে প্ৰেমলাল গঞ্জুক বিজেপিত যোগদান কৰাই দিম এনেদৰে বিস্ফোৰক মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি খনিতপুৰত জুনে কন্টেষ্ট কৰিছে মই এটা ফোন মাৰিলে জয়েন কৰিব কিন্তু আজি মই ফোন কৰিলে জয়েন কৰিব কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম তাকো জয়েন কৰে এতিয়া আজি খনিতপুৰত জুনে কন্টেষ্ট কৰিছে মই এটা ফোন মাৰিলে জয়েন কৰিব কিন্তু আজি মই ফোন কৰিলে জয়েন কৰিব কিন্তু ইলেকশ্যনৰ পিছত ফোন কৰিম তাকো জয়েন কৰে গতিকে এতিয়া নালাগে সেইটো বেয়া হ'ব না মানুহে আমাৰ মনোনয়ন উঠাই ল'লে মোদীৰ মৰমটো মানুহে কেনেকৈ দেখুৱাব মোদীৰ প্ৰতি যে মানুহৰ মৰম আছে হেতুটো ভোট হলেহে দেখুৱাব যদি ইয়াতে সকলোকে উঠাই লও মুৰে কাৰ্যকৰ্তাই মোক বেয়া পাব যে দাদা আমি মোদীৰ প্ৰতি মৰম কেনেকৈ দেখাম হনুমানেতো বুকু ফালি দেখুৱাইছিল এতিয়া কলিৰ যুগত আমিতো ভোট দিয়ে দেখুৱাব লাগিব মোদীৰ প্ৰতি আমাৰ মৰম হেকাৰণে এইবাৰ মই কোনো কংগ্ৰেছী মানুহক বেয়াকৈ ক'ব হাক দিছো প্ৰেম গুঞ্জুৱে হওক কৰবাত কি কি আছে আপ আছে কাকো বেয়া কব হাক দিছো কাৰণ নদী গৈ সাগৰতে পৰে সকলো মানুহে এদিন আহি বিজেপিতে যোগদান কৰিব এই মন্ত্ৰ বন্ধ কৰক আপুনি এনে লোকৰ মত নিদিব আপোনাৰ মই এই সন্দৰ্ভত অধিক জানিবলৈ আমি সংযুক্ত হৈছো নিউজ 18 ৰ এছ'চিয়েট এডিটৰ পাৰ্থ বৰাৰ হৈতে নিউজ ৰুমত সংযুক্ত হৈছো পাৰ্থ বৰা হৈতে পাৰ্থ বৰা আপোনাৰ ওচৰলৈ আহিছো আৰু দেখা পোৱা গৈছে মুখ্যমন্ত্ৰী জি বিস্ফোৰক মন্তব্য তাৰ পিছতে কিন্তু প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰেমলাল গঞ্জুৱে প্ৰিয়ংকা আমি উপস্থিত আছো তেজপুৰৰ ৰাজীৱ ভৱনত মুখ্যমন্ত্ৰীয়ে কৈছে নদী জেনেকৈ সাগৰত লগ লাগেহি সাগৰলৈ যায় সেই অনুৰূপ ধৰণে আনন্দল কংগ্ৰেছ বা আপৰ যিসকল নেতা সময়ত গৈ পেলাই বিজেপিত যোগদান কৰিব তেওঁ কো বিচাৰিছে বিজেপি এখন বিশাল সাগৰ ৰাজীৱ ভৱনত কংগ্ৰেছৰ সমৰ্থক নেতা আমাৰ সৈতে উপস্থিত আছে প্ৰেমলাল গুঞ্জুক এটা ফোন কৰিলে অৰ্থাৎ কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীক মুখ্যমন্ত্ৰী এটা ফোন কৰিলে তেওঁ বিজেপিত যোগদান কৰিব কি মন্তব্য কৰিব মই আৰম্ভ কৰো আপুনি কি কব মুখ্যমন্ত্ৰী মন্তব্যৰ প্ৰতিক্ৰিয়া কি আসলতে অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী জনে নাজানে তেখেতৰ দৰে যে সকলোবিলাক সুবিধাবাদী নহয় হয় কংগ্ৰেছৰ যি সকল নেতাকৰ্মী আজি তাৰিখত আছে আমাৰ দৰে নেতাকৰ্মী যি সকল আমি লগ পাইছো অসমৰ সন্মানীয় মুখ্যমন্ত্ৰীজনৰ দৰে পাতল ব্যক্তি নহয় হয় তেখেতৰ এই পাতলুৱা মন্তব্যৰ দ্বাৰা জনসাধাৰণৰ মাজত তেখেতসকলৰ ওপৰত যিটো এটা বিৰূপ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে বিজেপি চৰকাৰ আৰু দলৰ প্ৰতি সেই বিৰূপ প্ৰতিক্ৰিয়া পা জনসাধাৰণৰ মনোভাৱ আনফালে নিয়াৰ আনফালে যাব মই আৰু আৰু মোৰ সৈতে সংযুক্ত হৈছে কিন্তু আৰু নেতাকৰ্মী আছে কংগ্ৰেছৰ নেতা মই আপোনাৰ পৰা জানিব বিচাৰিম কিন্তু অবকাশ আছে তেওঁৰ মন্তব্যৰ প্ৰেক্ষাপট আছে আপোনালোকৰ বহু নেতাই গৈ বিজেপিত যোগদান কৰাৰ উদাহৰণ বহুত আছে মুখ্যমন্ত্ৰীগৰাকী মন্তব্যৰ কি প্ৰতিক্ৰিয়া দিব এটা ফোন কৰিলে আপোনালোকৰ প্ৰাৰ্থীগৰাকীয়ে বিজেপিত যোগদান কৰিব প্ৰত্যেক কংগ্ৰেছ কৰ্মী ইমান পাতলীয়া নহয় যে ফোন কৰিলে বিজেপিত জয়েন কৰিব যিখিনি প্ৰকৃত কংগ্ৰেছী সেইখিনি কংগ্ৰেছতে থাকিব যিখিনি দুৰ্নীতি কৰিছে সেইখিনি বিজেপিত যাব প্ৰকৃত কংগ্ৰেছী সংখ্যা কমি যোৱা পৰিলক্ষিত হৈছে নি কোনে কব আপুনি কওক প্রকৃত কংগ্রেসের সংখ্যা কমি যাওয়ার পরিলক্ষে সাগর এই কেতিয়াও কমি যাব নয় এই প্রশান্ত মহাসাগর আরো বহল সাগর এই যেহেতু ৭০ বছর রাজত্ব করছে আর মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া যি তুলুঙা মন্তব্য করেছে নিচিনা মানুষ এনেক মন্তব্য করার শোভা নিদিয়ে আজি আজি নিবনুৱা সমস্যা উত্থাপন কৰিব লাগিছিল মূল্যবৃদ্ধিৰ কথা কব লাগিছিল কিমান মূল্যবৃদ্ধি হাক কৰিলে এইবিলাক কথা কব লাগিছিল কিন্তু এইবিলাক খৰুখুৰা কথা যে মুখ্যমন্ত্ৰী কয় এইবিলাক বহুত হাস্যকৰ বিষয় মই আপুনি কব বিচাৰিছে প্ৰত্যুত্তৰ দিব বিচাৰিছে ডাঙৰীয়া মুখ্যমন্ত্ৰীৰ দৰে এটা পদমৰ্যাদা থকা এই আসনটো যিগৰাকীয়ে অধিষ্ঠিত হয় তেখেতে সদায় মন্তব্য দিয়াৰ আগত ভাবি চিন্তি দিব লাগে তেখেতে যেটো তৰল মন্তব্য দিছে যেটো তুলুঙা মন্তব্য কৰিছে এইবোৰে কিন্তু মানুহৰ পাৰ্থ বৰা আপোনাক ধন্যবাদ জনাইছো এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে এতিয়া কংগ্ৰেছ কৰ্মীসকলে মুখ্যমন্ত্ৰীৰ মন্তব্যৰ পিছতে এনেদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কংগ্ৰেছ কৰ্মীসকলে ধন্যবাদ জনাইছো পাৰ্থ বৰা আপোনাক হাজাৰ হাজাৰ সমৰ্থকক লগত লৈ ধুলে ডকৰে ভূপেন বৰাৰ উপস্থিতিত মনোনয়ন পত্ৰ দাখিল লক্ষীমপুৰ লোকসভাৰ কংগ্ৰেছ তথা বিৰোধী উমৈহতীয়া প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ প্ৰাৰ্থীগৰাকীয়ে জিলা কংগ্ৰেছ কাৰ্যালয়ৰ পৰা জিলা আয়ুক্ত কাৰ্যালয়লৈ লক্ষীমপুৰ নগৰৰ মাজেৰে সমদল কৰি আহে মনোনয়ন পত্ৰ দাখিলৰ সময়ত সহযোগী দলৰ কৰ্মকৰ্তাসকলে উল্লাস কৰা দেখা পোৱা গৈছে লক্ষীমপুৰ লোকসভা সমষ্টিৰ সমস্যা দাঙি ধৰিবলৈ এবাৰ ৰাইজে জয়ী কৰাব বিৰোধী প্ৰাৰ্থী মনোনয়ন দাখিল কৰিলে জোৰহাটৰ বিজেপি প্ৰাৰ্থী তপন কুমাৰ গগৈও জোৰহাটত বিশাল জনসমুদ্ৰে মনোনয়ন দাখিল কৰিবলৈ যাত্ৰা কৰে তপন গগৈৰ মনোনয়ন যাত্ৰাত সংগ দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মনোনয়ন যাত্ৰাত অংশগ্ৰহণ কৰে কেইবাগৰাকী মন্ত্ৰী বিধায়ককে ধৰি বিজেপি নেতা কৰ্মীসকলে এনেদৰে বৃহৎ সমদলৰে আজি কেইবাগৰাকীও প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিলে ডিব্ৰুগড়ত আপৰ মনোজ ধানোৱাৰে মনোনয়ন দাখিল কৰিলে বৃহৎ সমদল এনেদৰে বহু সহকৰ্মী আৰু নেতা কৰ্মীৰ লগত এনেদৰে মনোনয়ন দাখিল কৰিছে কেইবাগৰাকী প্ৰাৰ্থীয়ে যোৰহাটত তপন কুমাৰ গগৈ আজি মনোনয়ন দাখিল কৰিলে কংগ্ৰেছৰ উদয় শংকৰ হাজৰিকা আজি মনোনয়ন দাখিল কৰিছে তেজপুৰৰ বিপিএফ প্ৰাৰ্থী ৰাজু দেউৰীয়ে মনোনয়ন দিছে আজি এনেদৰে দেখা পোৱা গৈছে আজি প্ৰাৰ্থীসকলে মনোনয়ন দিছে কেইবাগৰাকীও প্ৰাৰ্থীয়ে আজি মনোনয়ন দাখিল কৰিছে আৰু মুখ্যমন্ত্ৰীৰ কাষতে পাই সকলোৱে এবাৰ চেলফি উঠাবলৈ মনোনয়ন দাখিলৰ সময়তে মুখ্যমন্ত্ৰী সংগ দিছিল তপন কুমাৰ গগৈ আৰু তেনে সময়তে দেখা পোৱা গৈছে সকলোৱে উল্লাস কৰিছে আনন্দ পাইছে মুখ্যমন্ত্ৰী কাখতে পাই সেলফি উঠাবলৈ হেতা ওপৰা লাগিছে ৰাইজৰ মাজত মুখ্যমন্ত্ৰীৰ উপস্থিতিত তেন্দ্ৰে বিশাল সমদল কৰি মনোনয়ন পত্ৰ দাখিল কৰিলে তপন কুমাৰ গগৈয়ে কংগ্ৰেছৰ উদয়শংকৰ হাজৰিকাই মনোনয়ন দাখিল কৰিলে আজি কেবাগৰাকীও হেভিৱেট প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰিছে শোণিতপুৰ বিপিএ প্ৰাৰ্থী ৰাজু দেউৰীও মনোনয়ন দাখিল কৰিছে কাজিৰঙা সমষ্টি বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই গোলাঘাটৰ নিৰ্বাচনী বিষয়াৰ কাৰ্যালয়ত কামাখ্যা প্ৰসাদ তাছাইও দাখিল কৰিছে মনোনয়ন পত্ৰ আৰু মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই হিমন্ত বিশ্ব শৰ্মায়ও ভাগ লয় তাছাৰ মনোনয়ন যাত্ৰাত গোলাঘাট সমন্বয় ক্ষেত্ৰত জনসভাত ভাগ লয় মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হয় যোৰহাট অভিমুখে তাছাৰ মনোনয়ন পৰ্বত সংগঠিয়ে বিজেপি সভাপতি ভৱেশ কলিতা মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা অতুল বৰা কেশৱ মহন্ত ৰামেশ্বৰ তেলী অজন্তা নেওগ আৰু জিতু গোস্বামী হাজাৰ হাজাৰ লোকৰ শোভাযাত্ৰাৰে গোলাঘাট সমন্বয় ক্ষেত্ৰৰ পৰা আয়ুক্ত কাৰ্যালয়লৈ শোভাযাত্ৰা কৰি কামাখ্যা প্ৰসাদ তাছাই দাখিল কৰিলে মনোনয়ন পত্ৰ গোলাঘাট সমন্বয় ক্ষেত্ৰত আঠুকাহী ৰাইজৰ সেৱা ললে কাজিৰঙা প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাই নেদৰে আঠুকাহী সেৱা লয় তাছাই আৰু তাৰ পিছত মনোনয়ন দাখিল কৰে প্ৰাৰ্থীয়ে মনোনয়ন দাখিল কৰে আৰু আজি কামাখ্যা প্ৰসাদ তাছাই আৰু তপন কুমাৰ গগৈক সংগ দিয়ে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই বৃহৎ সমদল উলিয়াই এনেদৰে মুখ্যমন্ত্ৰী সংগ দিয়ে আজি এই দুইগৰাকী প্ৰাৰ্থীক হাজাৰ হাজাৰ লোকৰ সৈতে ৰেলীত অংশগ্ৰহণ কৰে মুখ্যমন্ত্ৰীও আৰু মুখ্যমন্ত্ৰীৰ কাষত পাই উৎফুল্লিত হৈ পৰে সকলো লোক আৰু এনেদৰে মুখ্যমন্ত্ৰীৰ কাষতে পাই উৎফুল্লিত হৈ পৰিছে লগতে দেখিবলৈ পোৱা গৈছে সেলফি তুলিবলৈ হেথা ওপৰা লাগিছে সকলো লোকে মুখ্যমন্ত্ৰীৰ লগত এখন সেলফি উঠাবলৈ বিচাৰিছে আৰু প্ৰত্যেককে এখন সেলফি উঠাবলৈ হেতা ওপৰা কৰা দেখিবলৈ পোৱা গৈছে সকলো লোকে আগুৰি ধৰি মুখ্যমন্ত্ৰীক কাষতে পাই দুই এখাৰ কথা পাতিবলৈ আৰু দুই এটা কথা পাতিছে লগতে সেলফি উঠাবলৈ দেখিবলৈ পোৱা গৈছে প্ৰয়াস কৰিছে ইফালে আজি মনোনয়ন দাখিল কৰিলে কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰীয়ে মহাৰাষ্ট্ৰৰ নাগপুৰ লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী নীতিন গাডকাৰী পুৱা নিজা বাসগৃহত পূজা অৰ্চনা কৰি মনোনয়ন দাখিলৰ বাবে ৰাওনা হয় বিজেপি প্ৰাৰ্থীগৰাকী গাডকাৰীৰ পত্নীয়ে মনোনয়ন দাখিলৰ যাত্ৰা সুকলমে সম্পন্ন হ'বৰ বাবে তেওঁক আৰতি কৰাৰ লগতে মূৰত তিলকো লগায় মনোনয়ন দাখিলৰ পূৰ্বে তেওঁ বাসগৃহৰ পৰা এক বিশাল ৰেলীৰে যাত্ৰা আৰম্ভ কৰে মনোনয়ন দাখিলৰ এই যাত্ৰাত গাডকাৰীক সংগ দিয়ে মহাৰাষ্ট্ৰৰ উপ মুখ্যমন্ত্ৰী দেবেন্দ্ৰ फडणवीस राज्यिक बीजेपी सभापति चंद्रशेखर बावनकुले और एनसीपी नेता प्रफुल्ल पटेल के धरी केबागराकियो नेताकर्मी নির্বাচনত প্রতিদ্বন্দ্বিতা কৰিব পাৰিব নবকুমাৰ হৰণীয়ে গুৱাহাটী উচ্চ ন্যায়ালয়ে হৰণীয়াৰ পক্ষত দিলে ৰায় জাতিগত প্ৰমাণপত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল ৰাজ্য চৰকাৰৰ প্ৰতিবেদনত আছিল হৰণীয়া বড়ো কছাৰী মূলৰ নহয় হৰণীয়াৰ বিৰুদ্ধে ৰাজ্য চৰকাৰে গঠন কৰিছিল নিৰীক্ষণ কমিটি কুকৰাজৰৰ পৰা নবকুমাৰ হৰণীয়াই খেলিব পাৰিব এতিয়া নিৰ্বাচন গুৱাহাটী উচ্চ ন্যায়ালয়ে হৰণীয়াৰ পক্ষত ৰায় দিছে এতিয়া খেলিব পাৰিব নিৰ্বাচন জাতিগত প্ৰমাণপত্ৰক লৈ উত্থাপন হৈছিল প্ৰশ্ন কিন্তু এতিয়া নিৰ্বাচন খেলিব পাৰিব হৰণীয়া এনেদৰে ৰায় দিয়া হৈছে আৰু এনেদৰে নবকুমাৰ হৰণীয়ে খেলিব নিৰ্বাচন পাৰিব বুলি কোৱাৰ পিছতে তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিল নিউজ 18ৰ আগত তেওঁ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ফোন কলৰ জৰিয়তে আগবঢ়াইছো সেই ফোন কলৰ অডিঅ আৰু ফোন লাইনত বৰ্তমান নবকুমাৰ সংসদাঙৰীয়া আছে হৰণীয়া ডাঙৰীয়া আপোনাক স্বাগতম জনাইছো আৰু আপোনালোকৰ আপোনাৰ বাবে এটা সকা এটা ভাল খবৰ যে এবাৰ আপুনি প্ৰতিদিনা কৰিব পাৰিব হয় মোৰ ফালৰ পৰা আপোনালোক আটাইলৈ যিসকলে আমাৰ কাৰণে প্ৰাৰ্থনা কৰিছিল আদালতত হাজিৰ হৈছিল আটাইলৈ মোৰ ফালৰ পৰা সকলোকে মানে কৃতজ্ঞতা থাকিল যে তেওঁলোকে আমাৰ কাৰণে এখিনি কষ্ট কৰাৰ কাৰণে আজি আদালত আমাৰ এখিনি কৰিছে আৰু আদালতক আমি ধন্যবাদ দিছো ন্যায় ব্যৱস্থাৰ প্ৰতি আমাৰ সম্পূৰ্ণ আস্থা আছিল আৰু ভৱিষ্যতে থাকিব আনিছৰ নিৰ্বাচনৰ পূৰ্বে আপোনাৰ এনে ধৰণৰ যি প্ৰশ্ন উত্থাপন হৈছিল জাতিগত প্ৰমাণ পত্ৰক লৈ কিমান প্ৰভাৱ পৰিব বুলি ভাবে আপুনি মই হাবো এটো খুবই দুৰ্ভাগ্যজনক আমাৰ বিৰোধী বিলাকে আমাৰ ঘৰা বনোৱালে এটো ব্যৱস্থাটা কৰিছিল কিন্তু প্ৰভাৱ নিশ্চিতভাৱে কাৰণ সকলো ৰাইজ ইমান দিনে খুব পৰা নাছিল উদ্বিগ্ন হৈ আছিল গতিকে মই ৰাইজক তেতিয়াও জনাইছিলো যে নিশ্চিতভাৱে আমি ৰায় আমাৰ পক্ষে পাম কিন্তু ৰাইজে তথাপিতো এটো কনভিন্স হোৱা নাছিল মই হাবো আজিৰ পৰা ৰাইজ টোটালি কনভিন্স আৰু কোকাজাৰ নৱমীনা ইলেকশন খেলা বাধা তৰাই নহয় এবাৰ এটা হিউজ মাৰ্জিনত জিকাৰ কাৰণে গতি ব্যৱস্থাখিনি হৈ গল বুলি মই হাবো UPPL letter অদ্ভুত কাণ্ড টকাৰ বিছনাত হৈছে ভৈৰাগুৰি ভিসিডিসি এজন অধ্যক্ষ সোশ্যাল মিডিয়াত ভাইৰেল বেঞ্জামিন বসুমতাৰী ফটো ধনৰ বিছনাত হৈছে UPPL নেতাগৰাকী পিএমএ এমৰেঙ্গা আছনিৰ নামত ধন লোৱাৰ অভিযোগ কিন্তু এপছাৰু এক পয়সাৰ দুৰ্নীতি নকৰ বুলি ৰাজহুৱাভাৱে শপত খাইছিল প্ৰমোদ বৰৰ UPPL দলৰ ভৈৰাগুৰিৰ ভিসিডিসি অধ্যক্ষগৰাকী বেঞ্জামিন বসুমতাৰী শপত লৈছিল সামাজিক মাধ্যমত কিন্তু ভাইৰেল হৈছে 500 টকা নোটৰ ওপৰত এনেদৰে গাদি পাৰি হোৱাৰ এই দৃশ্য আৰু এই ফটোখনে এতিয়া ভাইৰেল হৈ পৰিছে এই ফটো লাভ কৰাৰ পিছতে প্ৰমোদ বৰুৱে 10 জানুৱাৰী দিনাই দলৰ পৰা নিলম্বিত কৰিছিল বেঞ্জামিন বসুমতাৰীক এই বিশেষ ফটোখন এটা ভাইৰেল হৈ পৰিছে এনেদৰে টকাৰ গাদিত হৈছে বেঞ্জামিন বসুমতাৰী চাৰিফালে টকাৰ মাজত এনেদৰে হুই ফটো তুলিছিল আৰু এই ফটোখন এতিয়া ভাইৰেল হৈ পৰিছে সোশ্যাল মিডিয়াত হেতু একচুয়ালি আমি পাৰ্টি খাওয়াতে হেতু মোৰ পাৰ্টনাৰে মোক হেতু উঠাইছিল হেতু কিন্তু আজি 5 বছৰৰ আগৰ কথাটো ইতিয়া যে কেনেকা মোৰ ফটোটো লৈ পেলাই যে ভাইৰেল কৰি আছে খেলি আছে খেলি আছে মই একো ইটো কোবা না জানো এতিয়া ইলেকশন উছৰত আহি আছে হি কাৰণে মোক ইবাৰ এনেকা ভাইৰেল কৰিছে এই ফটোখন উঠাই আপুনি কাক দিছিলে কাক শেয়াৰ কৰিছিলে সেই সময় এটো মই এনে মুষ্টিকে হেৰি ফেচবুকত দিছিলো ফেচবুকত ইটো লৈ দিছিলো কিন্তু কুনিবা ইটো মই ডিলে কৰিছে ইটো কিন্তু কুনিবা মানে ইটো স্ক্ৰিনশট কৰি লৈ পেলাই থৈছে ইতিয়া যে ইটো লৈ মোক হাতিয়াৰ দৰে কৰিলে ইটো ইবৰ এটা 5 বছৰৰ আগৰ ফটো ইবৰ আপোনালোকে সোশ্যাল মিডিয়া যাই পেলাই আপোনালোকে চাবা পাৰে যে কোডবা থাকিছো হবা পাৰে মই ইমান না এক্সপাৰ্ট নহয় মই হেৰিৰ সোশ্যাল মিডিয়াত কিবা পোস্ট কৰা মই ইনে এক্সপাৰ্ট নহয় মই 5 বছৰ আগৰ ফটো ইটো সবে জানে পাব্লিকক হুদিলো পাব্লিকক ইটো তো কোনবা বছৰৰ ফটো না চেয়াৰম্যান আছিল না পাৰ্টিত আছিল মই পাৰ্টিটো নাছিল মই এটা ব্যক্তিগত জীৱন গটেকে সোৱা মানুহ হিচাপে তো কোনে কত কি কৰে এটা চলি থাকিব তেওৰ মনোবৃত্তি কাৰ মন কি ভাল পায় যেনেকৈ আপোনালোকে মানুহে ইমান ঠিকা পদলি কৰি কোনবা নেতাৰ পিছে দৌৰি টকা খমাই আছে আপোনালোকে লবে নহয় কেমেৰা লৈ ঘুৰি থাকে এটা আপোনালোকৰ মন কাৰবাক ধান্দা লৈ আছে কিন্তু ধৰা পৰিলে তো উপায় নাই কাৰো ৰক্ষা নাই গতিকে এটা ব্যক্তিগত কথা কোনবা চেয়াৰম্যান হলে বাকি চেয়াৰম্যান যে এনেকুৱা হয় হিটো নহয় এবলা নিজৰ নিজৰ মনোবৃত্তি যি হকলে কিবা নহয় কিবা এটা সাংবিধানিক বা অফিচিয়াল পদবীত থাকো আমাৰ বহুত গধুৰ দায়িত্ব আহে এই হিচাপে আমি কেতিয়াও নিজৰ দায়িত্বৰ পৰা আমি বেলেগফালে পালৰি কাটি যাব নালাগে গটিকে টকা পইচা অপৰ্জন কৰাৰ বহুত ৰাস্তা আছে গটিকে আমি চেয়াৰম্যান হয় আমি যিখিনি খুজু সুবিধা পাইছো ৰাইজৰ সেৱা কৰাৰ হেতু নিজে সব খাব বিচাৰিব নালাগে বা এনেকুৱা চিন্তা কৰিব নালাগে আজি দিল্লীৰ পৰা উভতি আহিব সদ্য কংগ্ৰেছ ত্যাগী নেতা ভৰত নৰ পত্নী ৰাণী নৰহে লখিমপুৰ সংসদীয় সমষ্টিৰ প্ৰাৰ্থীতন উপৰ খুবত দুদিন পূৰ্বে দল ত্যাগ কৰিছিল বৰ্তমানৰ নাওবৈচাৰ বিধায়ক ভৰত নৰহে 1988 চনৰ পৰা কেবাটাও দশক ধৰি কংগ্ৰেছ দলৰ সদস্য এই জ্যেষ্ঠ নেতাগৰাকী ভৰত নৰহে দলটোৰ প্ৰাৰ্থীত্বৰে চাৰিবাৰ ঢকুৱাখানা আৰু এবাৰ নাওবৈচাৰ পৰা বিধায়ক হিচাপে জয়লাভ কৰিছিল এইগৰাকী প্ৰবীণ কংগ্ৰেছ নেতাই দল ত্যাগ কৰাৰ পিছত এতিয়া ৰাজনৈতিক ভৱিষ্যত কি হ'ব তাকে লৈ চিন্তা চৰ্চা চলিছে ভৰত নৰ সম্পৰ্কে মুখ্যমন্ত্ৰীয়ে কৰা এক মন্তব্যৰ ভৰত নৰহে কংগ্ৰেছ ত্যাগৰ এদিন পূৰ্বে দলীয় বিষয় বাপ তথা তথ্য মিডিয়া কোষৰ অধ্যক্ষৰ পদ ত্যাগ কৰাৰ দিনাই ভৰত নৰ সম্পৰ্কে মন্তব্য কৰিছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই রিজাইন দিলে আহিব বিজেপি তেতিয়ালৈকে তো রিজাইন দিয়াই নাই আহিলে স্বাগতম জনাব সব জিমান আছে সবক লৈ আছে মানে ভৰত নৰহে বিজেপি যোগদান কৰিব মোৰ লগত কথা পাতা নাই তেও ৰিজিগনেশন মই কৰিছো তেও মিডিয়াৰ পৰাহে দিছে তাৰ মানে আধা খোজ আধা খুজৰ মানুহৰ লগত মই কথা পাতি লাভ নাই যেতিয়া পুৰা খুজ পেলাব তেতিয়া পাতিম Guwahati Punar Sanchaleka Opohoron Kando, Mumurkha Obosthat Rajpothot, Doliai Thoi Goise Dugoraki Kishorik, Holir Anondor Majote Durbitor Nishongsho Kando, Kahiliparat Nishahokto Obosthat Uthar Hoise Dui Kishori, Udondo, Jubokor Dole, Rajpothot Pelai Thoi Goisil Duigoraki Kishorik, Sondhia Edol Juboke Kahiliparate, Eri Thoi Goisil Duike, Arokhiye Duike Uddhar Kori Bhorti Koruaisil GMCHot, Somproti Egoraki Kishori Chikitsadin Hoi Ase Hospitalot, Dispur Arokhi Jaলত Porise Dugoraki Obhijukto Aru Etiao Ei Ghotnar Horite Jorito An Kebajon Obhijukto Polatok Hoi Ase. মহানগৰ আৰক্ষী তদন্ত অব্যাহত বকৰ হাহিমত হাতি মানুহৰ সংঘাত কেমেৰাত বন্দী হৈছে এগৰাকী মহিলা হাতি আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ হে ভয়ংকৰ দৃশ্য মঙ্গলবাৰে আবেলি হাহিম পিঙৰা নদীত 19 এপ্ৰিল নামৰ এগৰাকী মহিলা গা ধুই থকা অৱস্থাতে হাতিটো আক্ৰমণ কৰিবলৈ সুচা লয় বিৱৰণকাৰী দৃশ্য এই ভয়ংকৰ দৃশ্যটো বন্দী হৈছে Mobile phone. Mobile camera bondi হৈছে দৃশ্য আনহাতে মহিলা গ্ৰাফিক বসাবলৈ যোৱা আনজন যুৱকো কথমপি ৰক্ষা পৰে হাতীৰ আক্ৰমণৰ পৰা এই দৃশ্য বন্দী হৈছে মোবাইলৰ কেমেৰা দেখিবলৈ পোৱা গৈছে মহিলা গ্ৰাকে গা ধুই আছিল আৰু তেনে সময়তে হাতীটোৱে খেদি গৈছিল হে ভয়ংকৰ দৃশ্য বন্দী হৈছে মোবাইল কেমেৰাত Soraidur Himantan Mongolbare Nagad Rubito Kore Gulisalona. Nagad Rubito Gulisalona Rohoy as on Luke. Opoipur Hongrokitoponansolot, Nagad Rubito, a Akromon Honghotokore. Hoston Rimito Bontokere Kora Akromonot, Sures Munda Namor as on Luke, Gurt of Habea Hotahose, Sures Munda Kundotosik Sababe, AMCSot, Borti Korbahose. Soraido, Himantot, a Hotonoto Hongotito Hose, Mongolbare, Nagad Rubito Kore Gulisalona, Nagad Rubito Gulisalona, Hoto Hose, A John Luke, Oboipur Hongrokito Bonansolot, Nagad Rubito, Akromon Corise, Arutar Holote Hongotito Hose, Hotnato, Hoston Limit of Bontokere Kora Akromonot, Sures Munda Namor, a John Luke, Gurta Papa Hotohoi, Sures Mundak, Undosikitsa Babe, AMCSot, Horticora Hose. Kaliamar Lesai Party, Battalion, Aru. নামতলা খণ্ড কাৰ্যালয় ষ্টাফ পেট্ৰলিং কৰিব গৈছিল পেট্ৰলিং কৰি গৈ আছিল ৰিজাৰ্ভৰ ফালে গৈ থাকোতে ইহঁতে মেচিনেদি গছ কাটি থকা কবাত শব্দ শুনি পাইছে শব্দ পোৱাৰ লগে লগে শব্দটো শুনি শুনি ইহঁতে তাতে মানে চেচিং কৰি আছিল শব্দৰ পিছে পিছে এম্বুশ কৰি গৈছিল তাৰ পিছতে 70 মিটাৰ মান আঁতৰত ইহঁতে শব্দটোৰ ফালে ব্লিং ফায়াৰ কৰিব লৈছে ব্লিং ফায়াৰ কৰি শব্দটো বন্ধ হৈ গৈছিল বন্ধ হোৱাৰ পাছত পাছতহে গম পালে যে হিহঁতৰ কিবা এদি বুলি কোনোবা এজন ইনজুড হৈছে এনেকুৱা কথা আহিছে কিন্তু বস্তুটো আমি এতিয়া তত্ত্বাৱধান কৰি আছো ইনভেষ্টিগেচন কৰি আছো ক'ত কেনেকুৱা কি হৈছে হে বস্তুটো আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ